আমাৰ যিবিলাক বৈজ্ঞানিক পৰীক্ষা নিৰীক্ষাৰ ফসল হিচাপে আমি উৎপাদন কৰোঁ ধানৰ জাত হওক বা হাঁহ কুকুৰাৰ পৰা আৰম্ভ কৰি সকলোবিলাক কৃষকৰ পথাৰত পৰীক্ষা কৰি চাবলৈ যে আমাৰ উৎপাদিত হেৰিবিলাকে কৃষকৰ পথাৰত কেনে ৰূপ লৈছে বা কৃষকসকল উপকৃত হৈছে নে নাই সেইখিনি চোৱাৰ কাৰণে আৰু লগতে নতুন নতুন যিখিনি তথ্য আৰু প্ৰযুক্তিগত কৌশল উদ্ভাৱন কৰা হয় সেইখিনি কৃষকৰ লগত পৰিচয় কৰি দিয়া তেখেতসকলক গ্ৰহণ কৰে নে নাই তেওঁলোকৰ কৃষকসকলৰ কি সুবিধা আছে সেইখিনিও বুজ লোৱা গতিকে এই বিভিন্ন বহল পৰিসৰত এই আঁচনিখন প্ৰয়োগ কৰি আমি কৃষকসকলৰ লগত ভাৱৰ বিনিময় কৰিবলৈ আৰু আমাৰ যিবিলাক গৱেষণা পথাৰতে থকা কিন্তু পাইপলাইনত আছে ধৰি লওক কাইলৈ পৰহিলে তেখেতসকলৰ ওচৰলৈ আগবঢ়াই দিম গতিকে সেইবিলাকো তেখেতসকলে চালে তেখেতসকলৰো আমি ফিডবেকটো ল'ব পাৰোঁ তেখেতসকলৰ মানে প্ৰয়োজন কোনটো জাত তেখেতসকলে পচন্দ কৰিছে যেনেকৈ এতিয়া আমাৰ ফাৰ্মাৰ চাইণ্টিষ্ট ইণ্টাৰেকশ্যন হৈছিলে মুখামুখি তেখেতসকলৰ প্ৰশ্ন আমাৰ উত্তৰ কেইজনমান কৃষকে ইয়াত চাই গৈ কৈছে যে 307টো আমাক লাগে অতি ভাল জাত গতিকে আমি এইটো গ্ৰহণ কৰিব বিচাৰোঁ 505টো তেখেতসকলে খুব ভাল পাইছে এতিয়া এনেকুৱা ধৰণৰ কৃষকৰ মতামতৰ ওপৰত ভিত্তি কৰি আমি নেক্সট আমাৰ এই আঁচনিৰ ভিতৰত তেওঁলোকৰ সেইবিলাকো অন্তৰ্ভুক্ত কৰিম অসমখন বানপীড়িত অঞ্চল বেছি আছে এতিয়া প্ৰত্যেক বছৰে এৰাউণ্ড 5000 হেক্টৰ আমাৰ বানপানীত ডুব যায় ধানৰ উৎপাদন যথেষ্ট হ্ৰাস পায় গতিকে আমি বানপীড়িত অঞ্চলৰ কাৰণে তাক কৰিব পৰা প্ৰতিৰোধ কৰিব পৰা বিভিন্ন অধিক উৎপাদনক্ষম জাত যি বানপানীটো নষ্ট নহয় আৰু উৎপাদন সমানে থাকে কৃষকৰ যাতে আৰ্থিক লোকচান নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমি নতুন নতুন জাত পৰীক্ষা কৰিছোঁ তাৰ ফলস্বৰূপে আমাৰ বহুত জাত এতিয়া অসমৰ কাৰণে অনুমোদন হৈছে যেনে চিয়াৰ ধান 500 505 506 508 এইবিলাক দ মাটিৰ কাৰণে উপযুক্ত জাত এইবিলাক আমাৰ মানে গভীৰ বা দ মাটিত আমি ভালকৈ কৰিব পাৰোঁ বিশেষকৈ ক্ষতি নহয় আৰু 2 নম্বৰতে আমি কিছুমান নতুন জাত আনিছোঁ চিয়াৰ ধান 801 আৰু 802 এই দুটা জাতে বানপানীত ডুব গৈ থাকিলেও 14 দিন 15 দিন ডুব গৈ থাকিলেও আকৌ মূৰ দাঙি উঠে আকৌ হয় তাৰপিছত যদি খৰাং হয় খৰাঙতো তাৰ বিশেষ অনিষ্ট নহয় বা তাৰপিছত যদি ষ্টেম বৰাৰ বা অন্য পোক পৰুৱাৰ আক্ৰমণ হয় সি সহ্য কৰিব পাৰে এনেকুৱা ধৰণৰ নতুন মলিকুলাৰ মাৰ্কাৰ এছিষ্টেড চিলেকশ্যন কৰি যি বায়'টেকনলজিকেল তাত বিভিন্ন ধৰণৰ টিউটিএল ষ্টেকিং কৰা হৈছে ষ্টেকিং এইটো সহজতে জিন ট্ৰান্সফাৰ পিৰামিডিং কৰি পেলাই এইটো কৰা হৈছে গতিকে ক্লাইমেট স্মাৰ্ট এই ভেৰাইটিকেইটা বানপানী হওক খৰাং হওক সকলোতে সিহঁত হয় আৰু তাৰ লগত পোক পৰুৱাও প্ৰতিৰোধ কৰে গতিকে এইবিলাক জাত আমি কৃষকৰ পথাৰত এই আঁচনিৰ জৰিয়তে দিছোঁ 2 নম্বৰতে আমি কিছুমান আপোনালোকেও জানে আমাৰ বহুত মানুহে পুষ্টিহীনতাত ভোগে পৰিপুষ্টি কাৰণে আমাৰ অকল ভাত খাই থাকিলেতো নহ'ব লগত পৰিপুষ্টিও লাগিব গতিকে আমাৰ ধানতেই প্ৰটিন আৰু জিংকৰ পৰিমাণ বৃদ্ধি কৰি আমাৰ থলুৱা জাত আসাম ৰাইচ কালেকশ্যন 10075 আৰু নবীনৰ ক্ৰছ কৰি নতুন জাত উলিওৱা হৈছে তাত চিয়াৰ ধান 310 আৰু 311 বুলি জনা যায় এই দুটা জাতত প্ৰটিনৰ পৰিমাণ 10.2% আৰু জিংকৰ পৰিমাণ more than 22 ppm পোৱা গৈছে আৰু এইকেইটা খালে আমি ভাতৰ লগতে প্ৰটিনৰ সাপ্লিমেন্টেশ্যন বা জিংকৰ সাপ্লিমেন্টেশ্যন হয় আমি আৰু তেতিয়া জিংকভিট মাছৰ লগত ধানৰ আৰু হাঁহ এটা ইন্টিগ্ৰেটেড ফাৰ্মিং আমি ইয়াত খেতি কৰিছোঁ আৰু আপোনালোকে সকলোৱে জানে চাগে বৰ্তমান সমাজত মিক্স ফাৰ্মিং সিস্টেমটো কৃষক সমাজৰ মাজত বহুত সমাদিত হৈছে ইয়াৰ মূল কাৰণটো হৈছে এখিনি মাটিত এটা খেতি কৰি কৃষকে যিখিনি বছৰত আয় পায় যেতি সমন্বিত কৃষি পদ্ধতিত 2টা বা 3টা খেতি কৰে বা বেছি খেতি কৰে তাৰ পৰা তেওঁলোকৰ আয় বেছি হয় ইয়াৰ কাৰণটো হৈছে এটা ইউনিটে আন এটা ইউনিটত পৰোক্ষভাৱে উৎপাদন বঢ়োৱাত সহায় কৰে উদাহৰণস্বৰূপে আমাৰ ইয়াত যিটো মাছৰ খেতি কৰা হৈছে যেতিয়া পানী বেছি হৈ যায় মাছখিনি খাদ্যৰ সন্ধানত ধানৰ পথাৰত গুচি যায় আৰু ধানৰ থকা যিখিনি কীট পতংগ সেইখিনি মাছে আহাৰ হিচাপে গ্ৰহণ কৰে যাৰ ফলত মাছৰ দানাৰ যিটো খৰচ সেইটো বহু পৰিমাণে কমি যায় আৰু সাইডত আমি দেখিছে আপোনালোকে 2টা নলা আছে সেই নলা 2টা এই কাৰণেই আছে যে মাছখিনি বেছি যদি গৰম হৈ যায় ধাননি পথাৰত সেই মাছখিনি নলালৈ গুচি আহে আৰু যদি পানী যেতিয়া শুকাই যাব মাছখিনি নলালৈ আহে আৰু পিছত পুখুৰীলৈ গুচি আহে আৰু দ্বিতীয় সুবিধাটো হৈছে ধানৰো তেনেকৈ সুবিধা হয় কাৰণ মাছৰ যিটো বিষ্ঠা সেইটোৱে মাটিখিনি সাৰুৱা কৰে যাৰ কাৰণে ধানৰ প্ৰডাকশ্যনো